আজি ধর্ম লাগে, পুণ্য লাগে, সকলো লাগে। কতদিন কত আসিলা দুর্যোধন, কত আসিলা? পাহা খেলত ধর্মলৈ মনত নপৰিল। হেৰি, হা কল গল আপুনি? এই ইয়াতে কতো আছে? ইয়াতে আছো। এখন পঢ়কচোন, মই যে দেখা নাই, আপুনি দেখা নাই নেকি বাৰু? পঢ়ক, অলপ ফিলিংছত ক'ব দেই। আচ্ছা, ফিলিংছ। হেল্ল' জেউতি বাইদেউ, ভাল। কি বিচাৰি ফুৰিছে? নাই, ইয়াতো টপ চিক্ৰেট। আমাৰ নাম, এড্ৰেছ একো নেজানেতো। চাওঁ ৰ'বা কি হয়। নাই, শুনাচোন, তোমাৰ ওচৰত কোনোবা আছে নেকি জেউতি বাইদেউ? অঁ, নাই নাই। দিয়া ঠিক আছে, হ'ব দিয়া, এতিয়া থৈছোঁ ৰ'বা। জেউতিৰ ফোন হ'বলা? অঁ, কথাটো ক্ৰিটিকেল। তেন্তে সময় বেছি নকৰাই ভাল হ'ব। প্লেনিংটো তেনেহ'লে আৰু ফাষ্ট কৰা। কৰোঁ বুলিলেই কৰিব নোৱাৰি নহয়, সকলো দিশে চালি জাৰি চাইহে সিদ্ধান্ত ল'ব লাগিব। ভাওনাখনো সলনি হ'ল। আগৰখনত হাতৰ পৰা দিবলগীয়া হোৱা নাছিল, পিছুৱাব পাৰিছিলোঁ। এইবাৰ আকৌ এডভান্স দিব লাগিব নহয়। দিয়াৰ লগে লগে হাত খৰচো কমি আহিব। ডেটটো ঠিক কৰা, সকলো প্ৰিপেয়াৰেশ্যন চিডিলৰ আগতে হ'ব লাগিব। কামবিলাক কৰোঁতে নিখুঁতভাৱে কৰিবা। ৰাইজৰ বদনাম নোপোৱাকৈ কামখিনি ভালে ভালে হৈ গ'লেই হ'ল আৰু। এইকেইদিনটো মাছ মাংস দকুচি দিছা। খাইছো আৰু হাতীৰ জহতে। তাকেইতো, হাতীৰ যিটোহে চেহেৰা, কিমান খাব আৰু। সেইকাৰণে আনকো দি ধৰ্ম কৰিছে আকৌ। ও তৰা, বৰাই আজি কৈ পঠাইছে ভাওনাৰ কাৰণে, অৰ্থাৎ ভাওনাৰ সাজ পোছাকবিলাকৰ কাৰণে এডভান্স টকা লাগিব বোলে। কিমান লাগিব সেইটো কোৱা নাই, পাছত ক'ব। চাওঁচোন ক'ৰ পানী কলৈ যায়। কথাটো কেনেকৈ মিটমাত কৰা যায়? কালি ময়ো নাথাকিলোঁ, দুয়োজনীৰ মাজত এখুন্দা লাগিল নহয়। কিন্তু কাকতি আৰু মোৰ মাজততো একো কুট কপট নাই। অৱশ্যে মাইকী মানুহৰ হিংসাৰ ভাৱ এটা থাকেই। ঠিক আছে, মিছেছ কাকতি যদি আহে, কিবা এটা কৰি চম্ভালিম। বৰাদেউ, মই অনুভৱ কৰিছোঁ কালি আপুনি মনৰ দুখতে আমাৰ ইয়ালৈ নাহিলে, এইবিলাক এৰি পেলাওক বুজিছে। এৰিবতো বিচাৰিছিলোঁ, তথাপি মনটো অকণ বেয়া লাগে, দিয়কচোন। আমাৰ অৱশ্যে বচন ভগোৱা হৈ গ'ল, সকলো গম পাইছো। এতিয়া পূৰ্ণদমে কাম কৰিব লাগে। অৱশ্যে এতিয়া আকৌ আগতকৈ কাম বাঢ়িলহে। ভাৱৰীয়াৰ সাজ পোছাক ঠিক কৰাৰ পৰা আৰম্ভ কৰি একেবাৰে মেকআপ মেন বিচৰালৈকে। সেইটো হয়, এতিয়া আমি সকলোৱে কামবিলাক ভগাই লৈ কামবিলাক কৰাহে কথা আৰু, কাৰণ এজনৰ দ্বাৰা সকলো কাম কৰা সম্ভৱ নহয়। এতিয়া প্ৰথম কথা হ'ল, বায়ানজন মাতি আনি আমাৰ যুদ্ধ, প্ৰৱেশৰ নাচ, এইবোৰ শিকি ল'ব লাগিব। মই ভাবোঁ সংলাপখিনি মুখস্থ হওঁতে বেছি সময় নালাগিব, কিন্তু এই নাচ গানবিলাকত অলপ সময় লাগিব। তেনেহ'লে সেই বায়নজনীতে কাক অনা হওক? কেলে, আপুনি কোনোবা শৰ্মা বৰবায়নৰ কথা কৈছিল নহয়, তেখেতকে মতা ভাল হ'ব নেকি? তেনেহ'লে তেওঁৰ লগতে কথা পাতি চাওঁ, তেওঁ বা আকৌ কি কয়। আগতে আমি যিবিলাক ঠিক কৰি থৈছিলোঁ সেইবিলাক তেনেকৈয়ে থাকক। আচ্ছা, এই ভাওনাৰ সাজ পোছাকবিলাক ক'ৰ পৰা আনিব? সেইবোৰ সাজ পোছাক নগাঁৱৰ চকৰি গাঁৱৰ পৰাই অনা হওক, তাত নতুন নতুন ডিজাইনৰ ড্ৰেছ পোৱা যায়, ভাড়াও অনাতকৈ কম ল'ব। তেনেহ'লে তালৈ কোনোবা এজন পঠিয়াব লাগিব। নালাগে, পঠিয়াব নালাগে। তেনেহ'লে সিহঁতৰ মানুহক খবৰ দিলেই হ'ল, ভাৱৰীয়াৰ লিষ্টখন দি দিলে সিহঁতে সাজ পোছাক লৈও আহিব, পিন্ধাইও দিব, আৰু ভাওনাৰ শেষত খামৰি খুটিয়াই লৈ যাব। বৰ ভাল কথা। মেকআপ মেন এজন লাগিব, মেকআপ মেন, ধনু, তৰোৱাল, সাজ পোছাক, সেইবোৰ চব সিহঁতৰ লগত লৈ আহিব। আচ্ছা বৰা, আমাৰ যিখন পেণ্ডেল হ'ব আৰু যিটুকুৰা ঠাইত অভিনয় হ'ব, সেইখিনি অলপমান ওখ কৰি দিব লাগিব নেকি? এহ, নালাগে, সেইবোৰ কৰিব নালাগে নহয়, মাত্ৰ বায়নশালাৰ পিছফালে চৌঘৰ এটা সাজিব লাগিব। বৰা দিওঁ, মই আৰু এষাৰ কথা কওঁ। বচন লৈ আমাৰ মহিলাসকলৰ মাজত অকণমান অসন্তোষৰ সৃষ্টি হৈছে। আমাৰ গৰাকীয়েও কৰিছিলে, মই পোনাই দিয়াত বুজি পালে। এতিয়া সময় অপচয় নকৰি বচনবোৰ আওৰাইছে। মই সকলো গম পাইছোঁ কাকতি,
মোৰ গৰাকীকো মই বুজালোঁ। তেওঁ ভুলটো স্বীকাৰ কৰি বচনখিনি শুদ্ধ চিত্তে আদৰি লৈছে। দাদা, শুদ্ধ চিত্তে শুদ্ধ মনেৰে কিবা এটা ভাল কাম কৰিলে নিশ্চয় ভাল ফলাফলেই পোৱা যায়। অ, আৰু এটা কথা, আপোনাক কৰ্ণৰ ভাও দিয়া হৈছে। যদিহে বায়নে ভাওনাখন আগবঢ়াই নিয়ে, আপুনি কিন্তু মাজে মাজে খোলত হাত দিব লাগিব। হ'ব, মই সকলো মিলাই লৈ যাম। ঠিক আছে, হ'ব দিয়ক। হেৰি, মই এঠাইলৈ যাব লাগে, আবেলি লগ পাম দিয়ক। ভাল, মই আহোঁ তেতিয়াহ'লে। ঠিক আছে। আপোনাৰ কাৰণে বৰ মানস কৰি বনাইছিলো পাই, খাই লওক। হব বাৰু, মাংস দেখোন বৰ ধুনীয়া লাগিছে অ, জোলকণৰ গোন্ধটো। হে ৰচোন, এটা কথা নহয়, মানুহৰ ঘৰলৈ আলহী মাতি আনিলে প্ৰথমতে চাহ তাহ এইবিলাক দিয়ে, তই ডাইৰেক্ট মাংসকে লৈ আহিলি যে, দিছ যেতিয়া খাই লওঁ ৰ। বৰ সুন্দৰ হৈছে, হয়নে? টেষ্টি বনাইছ। কচোন এতিয়া তোৰ বিশেষ কথাটো। অ কাইদেউ, আপুনি হৈছে আমাৰ এই অঞ্চলৰ আটাইতকৈ গুণী জ্ঞানী আৰু বুদ্ধিয়ক মানুহ, হয়নে? এই তয়ে নহয়, দহজনে। সেইকাৰণে মানে কাইদেউ, মই মানে আপোনাৰ লগত অলপমান হেৰি কৰিম বুলি ভাবিছিলো। হেৰি মানে কি কৰিবি? তই মাৰিবি? এই নহয় কাইদেউ, এই ভাওনাৰ প্ৰেক্টিচ কৰিম বুলি ভাবিছিলো। অ, ভাওনাৰ প্ৰেক্টিচ চাই দিব লাগে? অ, তোৰ প্ৰেক্টিচ চাই দিয়াত মোৰ কোনো আপত্তি নাই, কিন্তু তোৰ বোলে ফিলিংছ আহিলে গুৰুগোসাঁই একোৱেই নামানো। সিদিনা কলিতাই ক'লে, অ কাইদেউ, আপুনি থাকিলে মই অলপ ফিলিংছটো কমাই দিম দিয়ক, আপুনি কোনো চিন্তা কৰিব নালাগে পাই। খাবলৈ পাইছোঁ যেতিয়া চিন্তা নকৰোঁ। মাংস কিন্তু বৰ বঢ়িয়া বনাইছ দেই হাতীমুৰীয়া, আৰু অকণমান হ'ব নেকি? ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিৰিক্ত মাখনেৰে ভৰপূৰ। আগবঢ়াইছে ছুপাৰ ভেজমল 33 কেশকালা, সুৰক্ষিত কালে মেৰে বাল, ভেজমল নে কিয়া কামাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল আহে আহে কিশোৰৰ দম, ফিবেল চোপ, কিচমিচ মেলেটেলো, অটল অটো, গুড নাইট ফাস্ট গার্ড, পড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর, নেরোলেক সুরক্ষা, চকি অর নথিং, ওয়াইল্ডস্টোন কোড, টিভিএস এক্সএল 100, আইডিয়া 4G, প্রেস্টিজ প্রেসার কুকার, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশলা ফিউশন, সানফ্রেশ ডেয়ারি হোয়াইটনার, সাইকেল পিওর আগরবাতি আর নিহার জেসমিন। কেলেই নহব পাই, মানুহ মাতি আনিছো আৰু মই আধৰকে কোৱাম নে, কিন্তু কাইদেউ তাৰ আগতে অলপ প্ৰেক্টিছ কৰি লওঁ নি। তেনেহ'লে কাইদেউ, আপুনি এফাকি বচন মাতক, মোৰ একেবাৰে ফিলিংছ আহি যাব। তই যেনেকে ভীমৰ কাৰণে পাগল, ময়ো সেই শকুনি নাটকখনৰ শকুনিৰ কাৰণে পাগল, বুজিছা? এই নাটকখনৰ শকুনি চৰিত্ৰটো কৰি থাকোঁতে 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 স্বভাৱটো শকুনি নিচিনাই হৈ তোৰ কথা তোত লগাই, তোৰ কথা তোত লগাই কাজিয়াখন লগাই থাকোঁ। এ, প্ৰায় মানুহে মোক শকুনি বুলিয়েই কাইদেউ যে নেপালি কয় নহয়। অ কাইদেউ, তেনেহ'লে বচন এফাকি মাতক। বচন মই মাতিব লাগে? অ, কি মাতো? অ ৰ, মনত পৰিছে। শুন, মূৰ্খ মানৱ তেজৰ ঢৌ উঠিছে আৰু তই সংগীতৰ ৰাগিনী তুলিছ, মৃত্যুৱে মোক লহ লহ জিভা মেলি খেদি আহিছে, তই সংগীতৰ সুধা ঢালিছ,
নহয় ঠিক কৰিছ আনন্দক আৰু আনন্দক হস্তিনাপুৰ যায় গুৰুকুল যায় উৎসৱ কৰ ও মহা উৎসৱ কৰ আপুনি বৰ টেলেণ্টেড আপুনি বৰ টেলেণ্টেড পায় তিনি জুৰে নৰবি আহি যেন পেটত পিঙে খুজিলে এতিয়াও দাগ আছে মোৰ ফালে কিন্তু খেদা নামাৰিবি আপুনি একেবাৰে চিন্তা কৰিব নালাগে মই ফিলিংছটো একেবাৰে কমাই ৰাখিম ফিলিংছটো কমাবি এতিয়া মই ভুলে শুদ্ধই বাজানাখন বজাই যাওঁ তই ওলাই আহিবি ঠিক আছে এহি মতে ভীমৰ পবে এ হৰি এ ৰাম এতিয়া বচন গা স্পৰ্শ কৰিছিলি ভীমৰ হাতত তুৰাজি কাক মাতিছ ভীম নহয় তই হাতী মুৰিয়া মোক এই যে সত্য মই ভীম নহয় ৰক্ত পিপাসু পাখণ্ড দুৰ্দান্ত অত দিনে তব মুক্তকে আজি আজি বেণী যুক্ত হব পাঞ্চালি পাঞ্চালি বাপৰে বাপ তই মানুহ মাৰিবি দেই এই তোৰ লগত নাটক কৰিব নোৱাৰি দেই পিছে কাইদেউ মোৰ এক্টিং কেনে পালে পাই ভালেই হৈছে শুন এই তোৰ ফিলিংছটো ভাওনা দিনা এই তই ঘৰত থৈ আহিবি নহ'লে তোৰ সেই এই দুখাখনক এই 108ত লৈ যাব লাগিব এতিয়া মই যাওঁ আবেলিলৈ আকৌ আখৰা আছে নহয় মই যাওঁ দেই অ' কাইদেউ ৰ'ব মাংস অলপ আনো আখৰা অলপ পোওঁ নাই নাই মই মাংস চাংস নাখাওঁ এই যে না এই যে না আখৰা কৰোঁ এই যে না মোৰ লগত মানুহবিলাকে আখৰা কৰিবলৈ কেলে টান পাই বাৰু পাপিষ্ঠক ধৰ্মৰ কথা কৈ একো লাভ নাই বহু অক্ষখিনি সেনাৰে নিৰ্মিত হৈছে মৃত দেহৰ পাহাৰ
করা করা সম্বরণ হে সপ্তবীর করা সম্বরণ চতুর্দিশে করিছা আবৃত্ত তথাপিও করিব নোৱাৰিবা পরাভূত দিয়া মাথু মুক অলপ সময় সংগ্রহ করু ধনু হর ঢাল তরুয়াল পারা যদি তেতিয়া করিব পরাভূত খ্যাতি রব ধর্মযুদ্ধর পাপিষ্ঠক ধর্মর কথা কই একো লাভ নাই হে পিতৃ হে মাতৃ দিয়া মুক বিদায় চিরদিনলৈ হে প্রিয়তমা উত্তরা গোটেই জীৱনৰ বাবে দিলো তোমাক চকু পানি আৰু এক অসহ্য বক্তব্য তোমাৰ এই বক্তব্য সাক্ষী হৈ ৰব চিৰদিন মহাযুদ্ধৰ নিষ্ঠুৰতা আৰু বিপল হৈ কান্দিছ কেলে একেবাৰে কন্দুৱাই দিলি মাৰ থাকা হলে মাৰেও কান্দি ভাহাই দিলে বাৰু এইবিলাক বাদ দে তোৰ ভালেই হৈছে কিন্তু তই আৰু ৰিহাৰ্চেল কৰিব লাগিব যিমানেই বেছি ৰিহাৰ্চেল কৰিবি সিমানেই বেছি ভাল আচ্ছা আচ্ছা ঠিক আছে অ তুমি ৰিহাৰ্চেল কৰা পাগলা হৈছে নেকি মই পিছত কৰিম অ জেঠু কৰকচোন আপুনিয়ে দেখোন কৈছে ৰিহাৰ্চেল বেছিকৈ কৰিব লাগে বুলি তুমিয়ে যদি ভালকে নকৰা তোমাৰ অভিনয় যদি বেয়া হয় মানুহৰ আগত আৰু নাক কাণ কটা যাব আৰু কৰাচোন কৰা ভালকে ৰিহাৰ্চেলটো কৰা কৰিবই লাগিব জেঠু হে তেৰিকা মোৰ সংলাপবিলাক ভালদৰে মুখস্থই হোৱা নাই অ ঠিক আছে দে তই কৈছ যেতিয়া কৰোঁ বাৰু কিন্তু গোটেইখিনি নকৰোঁ দেই হা মই কৰিম কি দুৰ্যোধনে সকলো হেৰুৱাই বলিয়াৰ দৰে যিখিনি প্ৰলাপ বকিছিল যিখিনি সংলাপ সেইখিনি কৰিম অ ঠিক আছে চাওঁ ইফাল যা ৰেডি আহ কোনো পথ নাই কোনো বন্ধু নাই কোনো সংগী নাই নাই কোনো সহায়ৰ হাত প্ৰতিজন ভাতৃ প্ৰতিজন ভাতৃ হ'ল মোৰ নিপাতিত প্ৰতিজন সেনাপতি হ'ল নিচিহ্ন বহু অক্ষখিনি সেনাৰে নিৰ্মিত হৈছে মৃত দেহৰ পাহাৰ শাৰী শাৰী প্ৰাকৃতিক ভোজ হৈছে শিয়াল কুকুৰ আৰু শগুণৰ কেঁচা তেজৰ নিচা সিহঁতে হেৰুৱাইছে মৃত আৰু জীৱিতৰ প্ৰভেদ পৃথিৱীত কোনোবাই কৰিবনে মোৰ দৰে সীমাহীন ভুল কৰিবনে কৰিবনে কোনোবাই নিকৃষ্ট অহংকাৰ নিজৰ মৃত্যুৰ বাবে সেই নিকৃষ্টজন মই দুৰ্যোধন শক্তিশালী দুৰ্যোধন থেংক ইউ বেছি বেছিটো ভাল হৈছে মানে ভাল হৈছে পৰ্বজন আমাৰ অৱচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ
বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেক অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়ালে সুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম বিবেল চো কিচমিচ মেলেটেলো অতুল অটো গুড নাইট ফাস্ট কার্ড পড়াই সে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর নেরোলেক সুরক্ষা চকি অর নথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস দিস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন